উন্নয়ন আৰু বিকাশক ভেঙুচালি কৰা এক দৃশ্য। ভৰবাৰিষাৰ নৈৰ কোবাল সোঁতৰ মাজেৰে টৌত উঠি বিদ্যালয়লৈ যাত্ৰা কৰিছে এইসকল কণ কণ ছাত্ৰ ছাত্ৰীয়ে। টৌত উঠি হাতেৰেই বঠা বাই সিপাৰে থকা বিদ্যালয়লৈ বছৰ বছৰ ধৰি প্ৰতিদিনে এইদৰেই বিপদসংকুলভাৱে বিদ্যালয়লৈ যাত্ৰা কৰে কণ কণ ছাত্ৰ ছাত্ৰীয়ে। কিন্তু আজিৰে পৰা আৰু ভয় নাই। এতিয়াৰে পৰা দলঙৰে বিদ্যালয়লৈ যাব পাৰিব কণ কণ ছাত্ৰ ছাত্ৰী। এতিয়া ভয় নালাগে, এতিয়া দলঙৰে যাওঁ। বিধায় মহোদয়ক, অসম চৰকাৰক দলংখন দিয়াৰ বাবে বহুত বহুত ধন্যবাদ। আগতে আমি টৌৰে অহা যোৱা কৰিছিলোঁ, ভয় লাগিছিল। এতিয়া আমি দলং পাইছোঁ, ভাল লাগিছে। চৰকাৰক ধন্যবাদ দিলোঁ। অৱশেষত ৰাইজৰ নামত উৎসৰ্গা হ'ল বহু প্ৰত্যাশিত দলংখন। এবছৰ পূৰ্বে নিউজ লাইভে দেখুৱাইছিলোঁ বিশ্বনাথৰ কুৰুৱা আদি গীলাধাৰী নৈৰ বুকুৰে কিদৰে এইসকল কণ কণ ছাত্ৰ ছাত্ৰীয়ে টৌত উঠি যাত্ৰা কৰে বিদ্যালয়লৈ। বুকু কঁপি উঠা এই দৃশ্য নিউজ লাইভত সম্প্ৰচাৰ হোৱাৰ পিছতে প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছিল বিধানসভাৰ মজিয়াটো। আৰু এই দৃশ্য সম্প্ৰচাৰ হোৱাৰ পিছতে গড়কাপ্তানী বিভাগৰ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিৰ্দেশ দিছিল শীঘ্ৰেই ঘিলাধাৰী নৈৰ ওপৰত এখন দলং নিৰ্মাণ কৰিবলৈ। আৰু আজি বিশ্বনাথৰ বিধায়ক প্ৰমোদ বৰঠাকুৰে উদ্বোধন কৰিলে কুৰুৱা আদি ঘিলাধাৰী নৈৰ ওপৰত নিৰ্মাণ হোৱা এই দলংখন। এটা বাতৰি পৰিৱেশন হৈছিল, স্কুলৰ ছাত্ৰ ছাত্ৰীয়ে টৌত উঠি এই দলং পাৰ হৈ বিদ্যালয়লৈ গৈছিল। সেই দৃশ্য দেখাৰ পিছতেই মই এই অঞ্চললৈ আহিছিলোঁ। অসম চৰকাৰ জ্যেষ্ঠ মন্ত্ৰী শ্ৰীযুত হিমন্ত বিশ্ব শৰ্মাদেৱৰ নিৰ্দেশ মৰ্মে মই এখন কাঠৰ দলং বনাই দিব লগা হ'ল। ডিম ডিম কৰি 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 আমাৰ বাকী দিন গুচি গ'ল। তে আমাৰ যি হওক, আমাৰ বিশ্বনাথ সমষ্টিৰ এই বিধায়কজন দেখি পেলাই মৰম লাগিল, লাগি পেলাই আমাৰ এইখন কৰি দিলে। খালী ছাত্ৰ ছাত্ৰী নহয়, আমাৰ ৰাইজৰো শান্তি হ'ল। এতিয়া ভাল লাগিছে, এইখন এনেকুৱা কাম কৰিলে মানে মানুহ সুখী হয় আৰু ৰাইজ সুখী হয়। এইটো বহুত ভাল লাগিছে আমাৰ, বহুত ধন্যবাদ দিছোঁ চৰকাৰক। নিউজ লাইভৰ বাতৰিৰ পিছতেই বছৰ বছৰ জোৰা অপেক্ষাৰ পিছত অৱশেষত এখন দলং লাভ কৰিলে কুৰুৱাদিবাসীয়ে। আজি কণ কণ ছাত্ৰ ছাত্ৰীৰ লগতে সকলোৱেই আনন্দিত। এতিয়াৰে পৰা আৰু ভয় নাই। বিশ্বনাথৰ পৰা কেমেৰা পাৰ্চন শান্তনুৰ সৈতে হেমন্ত কুমাৰ শইকীয়া, নিউজ লাইভ।